শিৱসাগৰ জিলাৰ ইতিহাস প্ৰসিদ্ধ এক অঞ্চল গৌৰীসাগৰ। গৌৰীসাগৰত আমাৰ ঐতিহাসিক বিভিন্ন সম্পদ আচলতে ইয়াত আছে। 1722-1731 খ্ৰীষ্টাব্দৰ ভিতৰত বৰজা ফুলেশ্বৰী কোঁৱৰী আচলতে এই দৌল দেৱালয়সমূহ নিৰ্মাণ কৰিছিলে, বৰপুখী খন্দুৱাইছিলে। কিন্তু এটা কথা আপুনি দেখিব, আজিও সেই আহোম যুগতে নিৰ্মাণ কৰা সম্পদসমূহ, ঐতিহাসিক সম্পদসমূহ শিৱসাগৰ আচলতে পুৰাতত্ব বিভাগে মাহিয়াই দিছিলে, গৌৰীসাগৰখনক চাই আহিছে। আজি যিমতে সংৰক্ষণ হ'ব লাগিছিল সেইমতে আমাৰ সম্পদসমূহ আচলতে সংৰক্ষণে হোৱা নাই। তাৰ ওপৰতে আকৌ APDCLৰ এজন কণ্টেক্টাৰ, আমি SP পাৱাৰ নে কিবা নাম এটা, তেখেতসকলে আহি এখন গধুৰ টেইলাৰ ভৰাই আমাৰ এই ঐতিহাসিক এখন দেৱাল তেখেতসকলে সম্পূৰ্ণৰূপে ভাঙি থৈ যায় দেৱালৰ মানে টেইলাৰ খুন্দাত। গতিকে আমি এই বিষয়টো আজি দীৰ্ঘদিন পাৰ হৈ যোৱাৰ পাছতো কিন্তু পুৰাতত্ব বিভাগৰ কোনো ধৰণৰ গান নৰিলে, বা যিসকল বিষয়বীয়া আছে, যিসকল বিভাগীয় ঠিকাদাৰ আছে, তেখেতসকলৰো কিন্তু আজিলৈকে গা লৰা নাই। আমি বিভিন্ন সময়ত সদু টাইম চতন ঠাই এই বিষয়ত আমি জনাই আহিছোঁ, পুৰাতত্ব বিভাগক ইতিমধ্যে জনাইছিলোঁ, কিন্তু তথাপিতো তেখেতসকলে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে। আমি টাইম চতন ঠাই এটা কথা আপোনালোকক জনাব বিচাৰোঁ আপোনালোকৰ যোগেদি, যে আমাৰ যিখিনি ঐতিহাসিক সম্পদ এইখিনি হৈছে আমাৰ স্বাভিমান, এইখিনি আমাৰ আচলতে প্ৰত্যেকৰ হিৰে হিৰে আমাৰ এইখিনি উপলব্ধি হৈ আছে। গতিকে এনেকুৱা এটা সম্পদ, এনেকুৱা সম্পদখিনিক লৈ আচলতে তেখেতসকলে যদি লৰা ধেমালি কৰে, সেইটো কিন্তু অনাগত দিনত সদু টাইম চতন ঠাই কিন্তু সহ্য কৰি নাথাকিম। শিৱসাগৰ জিলাৰ ইতিহাস প্ৰসিদ্ধ এক অঞ্চল গৌৰীসাগৰ। গৌৰীসাগৰত আমাৰ ঐতিহাসিক বিভিন্ন সম্পদ আচলতে ইয়াত আছে। 1722-1731 খ্ৰীষ্টাব্দৰ ভিতৰত বৰজা ফুলেশ্বৰী কোঁৱৰী আচলতে এই দৌল দেৱালয়সমূহ নিৰ্মাণ কৰিছিলে, বৰপুখী খন্দুৱাইছিলে। কিন্তু এটা কথা আপুনি দেখিব, আজিও সেই আহোম যুগতে নিৰ্মাণ কৰা সম্পদসমূহ, ঐতিহাসিক সম্পদসমূহ শিৱসাগৰ আচলতে পুৰাতত্ব বিভাগে মাহিয়াই দিছিলে, গৌৰীসাগৰখনক চাই আহিছে। আজি যিমতে সংৰক্ষণ হ'ব লাগিছিল সেইমতে আমাৰ সম্পদসমূহ আচলতে সংৰক্ষণে হোৱা নাই। তাৰ ওপৰতে আকৌ APDCLৰ এজন কণ্টেক্টাৰ, আমি SP পাৱাৰ নে কিবা নাম এটা, তেখেতসকলে আহি এখন গধুৰ টেইলাৰ ভৰাই আমাৰ এই ঐতিহাসিক এখন দেৱাল তেখেতসকলে সম্পূৰ্ণৰূপে ভাঙি থৈ যায় দেৱালৰ মানে টেইলাৰ খুন্দাত। গতিকে আমি এই বিষয়টো আজি দীৰ্ঘদিন পাৰ হৈ যোৱাৰ পাছতো কিন্তু পুৰাতত্ব বিভাগৰ কোনো ধৰণৰ গান নৰিলে, বা যিসকল বিষয়বীয়া আছে, যিসকল বিভাগীয় ঠিকাদাৰ আছে, তেখেতসকলৰো কিন্তু আজিলৈকে গা লৰা নাই। আমি বিভিন্ন সময়ত সদু টাইম চতন ঠাই এই বিষয়ত আমি জনাই আহিছোঁ, পুৰাতত্ব বিভাগক ইতিমধ্যে জনাইছিলোঁ, কিন্তু তথাপিতো তেখেতসকলে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে। আমি টাইম চতন ঠাই এটা কথা আপোনালোকক জনাব বিচাৰোঁ আপোনালোকৰ যোগেদি, যে আমাৰ যিখিনি ঐতিহাসিক সম্পদ এইখিনি হৈছে আমাৰ স্বাভিমান, এইখিনি আমাৰ আচলতে প্ৰত্যেকৰ হিৰে হিৰে আমাৰ এইখিনি উপলব্ধি হৈ আছে। গতিকে এনেকুৱা এটা সম্পদ, এনেকুৱা সম্পদখিনিক লৈ আচলতে তেখেতসকলে যদি লৰা ধেমালি কৰে, সেইটো কিন্তু অনাগত দিনত সদু টাইম চতন ঠাই কিন্তু সহ্য কৰি নাথাকিম। Thank you.